Hello friends, good morning. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে চিল্লা, যিটো মই বেসন আৰু পনীৰৰ সৈতে বনাম। আৰু এই ৰেচিপিটো আপোনালোকে অতি সহজে ঘৰতে বনাব পাৰিব। আহকচোন আমি এই ভিডিঅটো চাওঁ। মতে আমি বেসন লম। এয়া গাজৰ আমি ঠুকনিত ঠুকি লৈছো মিহিকে। পনীৰখিনিও তেনেকৈ ঠুকনিত ঠুকি লৈছো। পিয়াজখিনি মিহিকে কুটি লৈছো। আৰু জিৰা, গোটা জিৰা। আৰু এই গোটা জিৰাখিনি এই বেসনৰ ওপৰত মই মিক্স কৰি দিম। নিমখ টেষ্ট অনুসৰি আৰু ইয়াত দিম এতিয়া মই শুকান জলকীয়া পাউডাৰ, হালধি, অলপ অলপ পানী দিব। এই আপোনালোকৰ বেটাৰ ৰেডি হৈ গ'ল। এতিয়া মই পেন গৰম কৰি লৈছোঁ ইয়াত, আৰু ইয়াত এতিয়া মই দিম ঘি। এতিয়া মই ইয়াৰ ওপৰত বেটাৰখিনি দি দিম। আৰু এইখিনি অকণমান বহলাই দিম। আৰু এই বেক চাইডটো হোৱাৰ পিছত মই এইটো আকৌ লুটিয়াই দিম। এয়া সিটো চাইড এতিয়া হৈ গৈছে। এইফালে আমি এতিয়া লুটিয়াই দিম এই গাজৰ প্লাছ আৰু পনীৰ, আৰু এইটো ৰোল কৰি দিম। বেসনেদি বনোৱা চিল্লা ৰেডি হৈ গ'ল, আৰু এয়া আমি টমেটো চচেৰে ধুনীয়াকৈ খাব পাৰিম।